বিশ্বনাথত জীবশ্রেষ্ঠ মানুহৰ হঠকাৰী কাম কাটি পেলালে বৰটুকুলা চৰায়ে আশ্ৰয় লোৱা বৃহৎ গছ এয়া বিশ্বনাথত আমাৰ জৈৱ বৈচিত্ৰৰ অন্যতম অংশ একাংশ বৰটুকুলা চৰাই সম্প্ৰতি বিশ্বৰ বিপন্ন প্ৰজাতিৰ ভিতৰত পৰা এই বৰটুকুলা চৰাইবোৰে বিশ্বনাথত হেৰুৱাইছে নিজ নিজ আশ্ৰয়স্থল সাধাৰণতে ওখ গছত বাহ সজা এই বৰটুকুলাবোৰে আশ্ৰয় লৈ থকা কেইবাজোপা বৃহৎ গছ এয়া হঠাৎ কাটি পেলোৱা হৈছে বিশ্বনাথ চহৰৰ এটা অংশত আছিল বৰটুকুলাবোৰে আশ্ৰয় লোৱা গছ কেইজোপা কিন্তু চহৰখনৰ যি স্থানত গছ কেইজোপা আছিল সেয়া কাটি পেলোৱাৰ পিছতে অঘৰি হৈ পৰে এই শতাধিক বৰটুকুলা এই ঘটনাৰ পিছতে উদ্বেগ প্ৰকাশ কৰিছে ৱাইল্ড হাৰ্ট ফাউণ্ডেশ্যন নামৰ প্ৰকৃতিপ্ৰেমী সংগঠনটোৱে গছ কেইজোপা কাটি পেলোৱাতকৈও উদ্বেগজনক কথাটো হ'ল এই গছৰ বাঁহবোৰত বহু পোৱালিও আছিল বিপন্ন হৈ পৰা এই বৰটুকুলাবোৰৰ আপোনাৰ বৰটুকুলাখিনি কোচগাঁও এৰিয়াৰ আছিলে তাৰপিছত লিচুবাৰী এৰিয়াৰ আছিলে আমাৰ এইফালে দহগাঁও ফালেও আছিলে কিন্তু ৰিচেণ্টলি যোনটো ঘটনা এটা হৈ গ'ল য'ত মানে আপোনাৰ তিনিজোপা গছ কাটি দিছে যিমানখিনি বৰটুকুলাবোৰ আছিলে সিহঁতে এতিয়া তাৰপৰা মানে ঘৰহীন হৈ গৈছে আৰু তাৰ লগতে সিহঁতে যিহেতু নেষ্টিং হৈ আছিলে তাত এতিয়া যিহেতু এতিয়া যোনটো টাইম হয় ডিচেম্বৰ বা উইণ্টাৰ টাইমটো এতিয়া সিহঁতৰ নেষ্টিং টাইম হয় নেষ্টিং টাইমত যিমানখিনি সিহঁতৰ বাচ্চাবোৰ আছিলে বাচ্চাবোৰৰ কি হ'ল এতিয়া আমাক এইটোৱে লাগে যে জাষ্টিছ লাগে যে বাচ্চাবোৰৰ কি হ'ল আৰু প্লাছ এই গছখিনি কিহৰ কাৰণে কাটিবলগীয়া হ'ল উল্লেখ্য 2015 চনৰ পৰাই ৱাইল্ড হাৰ্ট ফাউণ্ডেশ্যনে বিশ্বনাথত বৰটুকুলা সংৰক্ষণৰ হকে কাম কৰি আহিছে বৰটুকুলাবোৰে ক'ত বাঁহ সাজে প্ৰজনন কেনেধৰণৰ কণী পৰাৰ সময় আদি তথ্যবোৰ পৰ্যবেক্ষণ কৰি আহিছিল প্ৰকৃতি সংগঠনটোৱে বিশ্বৰ মূলতঃ দক্ষিণ পূব এছিয়াতহে পোৱা যায় এইবিধ বৰটুকুলা এই সময়ত সকলো মিলি 5000তকৈও কিছু বেছি সংখ্যক বৰটুকুলাহে আছে বিশ্বত ইয়াৰে প্ৰায় 3000টা আছে কম্বোডিয়াত ভাৰতত আছে প্ৰায় 2000 ইয়াৰে অধিকাংশই আছে মাথো অসমত 2015 চনত ৱাইল্ড হাৰ্ট ফাউণ্ডেশ্যনে বিশ্বনাথ আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলত গণনা কৰি পাইছিল 61টা বৰটুকুলা এই প্ৰকৃতি সংগঠনটোৰ প্ৰচেষ্টাতে 2023 চনলৈ সেই সংখ্যা বাঢ়ি হৈছিল 121টাৰ অধিক ইতিমধ্যে গছ কাটি পেলোৱা স্থানৰ পৰাও 10টাৰ অধিক বৰটুকুলা পোৱালি উদ্ধাৰ কৰিছে সংগঠনটোৱে ইতিমধ্যে এই গছ কাটি পেলোৱা সম্পৰ্কত বন বিভাগৰ শীৰ্ষ বিষয়াবৃন্দকো জনাইছে সংগঠনটোৱে আমি DFO আমাৰ যোন শোণিতপুৰ ইষ্ট ডিভিজন তেখেতক তাৰপিছত শোণিতপুৰ ৱাইল্ড লাইফ ডিভিজন তেখেতক আমি জনাইছোঁ আৰু প্লাছ যিমানখিনি মানুহবোৰ আছিলে প্লাছ আমাৰ চেয়াৰমেন অমৰজ্যোতি ছাৰ তেখেতকো আমি জনালোঁ এই কথাখিনি ত' তেখেতসকলেও ক'লে যে আমি এইখিনি কথা এৱেৰে নাছিলোঁ বুলি ত' সেইখিনি মানে এতিয়া আমাক ৰিচেণ্টলি যোৱাকালি আমাক DFO ছাৰো ক'লে যে আমি এতিয়া যিহেতু এই গছখিনি কথা মানে ছাৰহঁতেও গম পোৱা নাছিলে অৱগত নাছিলে এতিয়া ছাৰহঁতেও যিমানখিনি পাৰে এতিয়া ইনভেষ্টিগেশ্যন কৰিব আৰু তাৰ ওপৰত একশ্যন ল'ব ভিডিঅ' জাৰ্ণেলিষ্ট ইকুমণিৰ সৈতে বিশ্বনাথৰ পৰা পুলক হাজৰিকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট প্ৰতিদিন টাইম্ছ